বিহুর সময়ত এক দুঃখ লগা ছবি, এওঁলোকৰ চৌকাত জুইকুৰাও নাই, বাসন কেৰাহী উদং হৈ পৰি আছে, লংকা সাত নং পূব উদালিৰ এগৰাকী বিধৱাৰ করুণ গাথা কোনোবাই জানো শুনিব। ভোগৰ বিহুৰ দিনাও অনাহাৰে দিন পাৰ কৰিছে এই দুৰ্ভগীয়া পৰিয়ালটোৱে, কোনোবাই জানো শুনিব। কঙালী সদৃশ জীৱন যন্ত্ৰণাত কটাইছে পৰিয়ালটোৱে, ভোগালীৰ দিনা এসাঁজ ভালকৈ খোৱাটো দূৰৈৰ কথা, দুবেলা দুমুঠি ভাতৰ বাবে হাহাকাৰ কৰিবলগীয়া হয়। দুই সন্তানৰ মাতৃ পূৰ্ণিমা দেৱী বিশেষভাৱে সক্ষম তেওঁৰ কন্যা। স্বামী ছয় বছৰ পূৰ্বেই অচিন ৰোগত আক্ৰান্ত হৈ মৃত্যু হয়। কোনোমতে দিন হাজিৰা কৰি পৰিয়ালটোক পোহপাল দি আহিছে। ক'ব বিচাৰিছোঁ যে আজি যে মাঘৰ বিহু, মই বিহুটো পালিবলৈ কাৰণে বহুত অক্ষম হৈছে। মই বিহু যে কেনেকৈ পালিম এই কথাটোৱেই মই ভাবি পোৱা নাই, যে পিঠা পনা জা জলপান একো সা সুবিধা মই কৰিবলৈ পোৱা নাই। আৰু এতিয়া স্বামী ঢুকোৱা ছবছৰ পাৰ হ'ল, মই চৰকাৰৰ পৰা একো এটা সুবিধা পোৱা নাই, একোৱে পোৱা নাই, যে বিধৱা পেঞ্চন পোৱা নাই, ছোৱালীজনীৰ কাৰণে বিকলাংগ কিবা একো সুবিধাই চৰকাৰৰ ফালে পোৱা নাই, চৰকাৰে আঁচনি একোৱে পোৱা নাই। আজি বিহু দিনাখন কেনেকৈ পাৰ কৰিছোঁ, যেন তেন পাৰ কৰিছোঁ আৰু। এতিয়া মই এই নামঘৰতে চাকি তেলবন্তি দিব গৈছিলোঁ, ল'ৰা ছোৱালীহালৰ কাৰণে তেলবন্তি দি আহিছোঁ। মই এতিয়া বৰ্তমান কি শংকৰদেৱ ভুগি আছোঁ, মানে কিবাকিবি কৰি ধৰক যেনে তেনে চলি আছোঁ আৰু ঘৰখনত। এতিয়া ছোৱালীজনী এইটো মই ক'লেও যাবই নোৱাৰোঁ, কোনোবাদিনাখন কাৰোবাৰ ঘৰত হাজিৰা কৰোঁ ধৰক, কৰি পেলাই 200-300 টকা পাওঁ, সেয়া এতিয়া মই ল'ৰাটোক পঢ়ামনে মই খাই চলিম এই কথাটো মই ভাবি অনুভৱ কৰিব পৰা নাই। ছোৱালীজনী মানে চৰকাৰে যদি লৈ তাইক চিকিৎসা কৰে মই অকণমান সক্ষম হ'ম ধৰক, তাৰপিছতে আৰু যদি চৰকাৰে হাতত লৈ ঘৰখনৰ কাৰণে কিবা এটা সুবিধা দিয়ে মই সেইখিনি নথৈ আনন্দিত হ'ম। দুৰ্ভগীয়া মাতৃগৰাকীয়ে কান্দি কান্দি অনুৰোধ কৰিছে এবাৰ যাতে চৰকাৰে চকু মেলি চায় এই পৰিয়ালটোক। ছোৱালীজনী মানে চৰকাৰে যদি লৈ তাইক চিকিৎসা কৰে মই অকণমান সক্ষম হ'ম ধৰক, তাৰপিছতে আৰু যদি চৰকাৰে হাতত লৈ ঘৰখনৰ কাৰণে কিবা এটা সুবিধা দিয়ে মই সেইখিনি নথৈ আনন্দিত হ'ম। বিশ্বজিৎ চক্রবর্তীর রিপোর্ট, টাইম 8।